আৰু এই মুহূৰ্তত দিবলৈ ওলাইছোঁ এটা বিগ ব্ৰেকিং নিউজ, কিয়নো দুৰ্গা পূজাৰ পূৰ্বে বা দুৰ্গা পূজাৰ সময়ছোৱাত ভয়ংকৰ কুটাঘাতৰ লক্ষ্যৰে গুৱাহাটীত প্ৰৱেশ কৰিছে আলফা স্বাধীনৰ দুৰ্ধৰ্ষ কেডাৰ। এই মুহূৰ্তত মই এক দৃষ্টাংশ দেখুৱাবলৈ বিচাৰিছোঁ। এই দৃষ্টাংশ দেখিবলৈ পাইছে এনেধৰণৰ এইগৰাকী দুৰ্ধৰ্ষ আলফা কেডাৰক ইতিমধ্যে গুৱাহাটীত গ্ৰেপ্তাৰ কৰা হৈছে। কামাখ্যা ষ্টেচনত এইগৰাকী দুৰ্ধৰ্ষ কেডাৰ জনৈক চেতিয়া, এইগৰাকী দুৰ্ধৰ্ষ কেডাৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। মহানগৰ আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত এইগৰাকী আলফা কেডাৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। আমি পুনৰ জনাইছোঁ এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ, কিয়নো দুৰ্গা পূজাৰ সময়ছোৱাত ভয়ংকৰ কুটাঘাতৰ টাৰ্গেট আলফা স্বাধীনৰ এই ধাৰণা কৰা হৈছে বৰ্তমান, কিয়নো এনেধৰণৰ বৰ্তমান আলফা স্বাধীন গ্ৰেপ্তাৰ হৈছে গুৱাহাটী মহানগৰীত। আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে যে আলফা স্বাধীনৰ এটা দল ইতিমধ্যে গুৱাহাটীত প্ৰৱেশ কৰিছে আৰু সেই দলটিয়ে কুটাঘাতৰ লক্ষ্যৰে ম্যানমাৰ সীমান্তৰ পৰা আহি গুৱাহাটীত ঘাটি পুতি লৈছে তেওঁলোকে, আৰু এনেধৰণৰ তাৰে এজন আলফা কেডাৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে মহানগৰ আৰক্ষীয়ে। মই পুনৰ কৈছোঁ এই আলফা কেডাৰজনক গ্ৰেপ্তাৰৰ পাছতেই এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যে সঁচাকৈয়ে কুটাঘাতৰ লক্ষ্যৰে প্ৰৱেশ কৰিছে নেকি আলফা স্বাধীন।